মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ এখন বিশেষ ৰচনা। ৰচনাৰ বিষয়বস্তু হৈছে বীৰাংগনা মূলা গাভৰু। এইখন এখন বুৰঞ্জীমূলক ৰচনা। তোমালোক যিসকল মোৰ এই চেনেলটো নতুন, ভৱিষ্যতে এই চেনেলটোৰ পৰা আৰু অধিক এনেধৰণৰ ৰচনা বা শৈক্ষিক দিশত সহায় হ'ব পৰা অন্যান্য বিষয়বস্তুসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মই অনুৰোধ কৰিলোঁ। এতিয়া আহোঁ ৰচনাৰ বিষয়বস্তুলৈ। বীৰাংগনা মূলা গাভৰু। পৰিচয়। মূলা গাভৰু আছিল অসমৰ এগৰাকী অতি সাহসী বীৰাংগনা নাৰী। তেওঁ মাতৃভূমি আৰু স্বামীৰ প্ৰতি আছিল অগাধ ভক্তি। তেওঁ অসমৰ প্ৰথম শদিয়াখোৱা বৰগোহাঁই অৰ্থাৎ ফাচেংমুং বৰগোহাঁইৰ পত্নী আছিল। কৃতিত্ব। আহোম স্বৰ্গদেউ চুহুমুং বা দিহিঙীয়া ৰজাৰ দিনত আহোম আৰু মুছলমানৰ মাজত বহুকেইবাৰ ৰণ হৈছিল। তাৰ ভিতৰত 1532 খ্ৰীষ্টাব্দত হোৱা যুদ্ধখনেই অতি উল্লেখযোগ্য। বংগৰ মুছলমান সেনাপতি পাঠান তুৰ্বকে 1527 খ্ৰীষ্টাব্দত বহু সৈন্য সামন্ত লগত লৈ অসম আক্ৰমণ কৰিবলৈ আহে। অসমৰ কলিয়াবৰত আহোম আৰু মুছলমানৰ মাজত ৰণ হয়। সেই ৰণত আহোম সৈন্যৰ সেনাপতি ফাচেংমুং বৰগোহাঁইকে ধৰি 8জন পালি সেনাপতি নিহত হয় আৰু যুৱৰাজ চুকলেংমুং বৰগোহাঁই গুৰুতৰভাৱে আহত হয়। মুছলমানসকল এই যুদ্ধত জয়ী হৈ নিজ দেশলৈ গুচি যায়। সেই সময়ত আহোমসকলৰ মাজত বিশ্বাস আছিল যে কবচ কাপোৰ লৈ যুদ্ধলৈ গ'লে যুদ্ধত জয়ী হোৱাটো নিশ্চিত। এই কাপোৰ যোদ্ধাগৰাকীৰ মাতৃ নাইবা পত্নীয়ে বৈ দিয়া হ'ব লাগিব। ফাচেংমুং বৰগোহাঁয়ে যুদ্ধলৈ যাবলৈ ওলাই পত্নীক কবচ কাপোৰ বিচাৰিলে, কিন্তু সেই সময়ত মূলা গাভৰু অশুচি হৈ থকাৰ বাবে স্বামীক কবচ কাপোৰ দিব পৰা নাছিল। যুদ্ধত স্বামীৰ মৃত্যু হোৱা খবৰ পাই তেওঁ মনত বৰ আঘাত পালে আৰু কবচ কাপোৰ বৈ দিব নোৱাৰাৰ বাবে নিজকে জগৰীয়া কৰিলে। মূলা গাভৰুৱে স্বামী হত্যাকাৰী মুছলমানৰ সেনাপতি তুৰ্বকৰ ওপৰত প্ৰতিশোধ লোৱাৰ সংকল্প ল'লে। সেয়ে তেওঁ এটি শক্তিশালী নাৰী বাহিনী গঠন কৰিলে। এই বাহিনীত বহু কেইগৰাকী ৰাজবিষয়াৰ পত্নীৰ লগতে মূলা গাভৰুৰ কন্যা খাম্পাত গাভৰুৱেও যোগদান কৰিলে। মূলা গাভৰুৱে নিজেই তেওঁলোকক হাতীৰ পিঠিত উঠি যুদ্ধ কৰা আৰু অস্ত্ৰ পৰিচালনা কৰাৰ প্ৰশিক্ষণ দিলে। 1532 খ্ৰীষ্টাব্দত মুছলমানসকলে পুনৰ তুৰ্বকৰ নেতৃত্বত অসম আক্ৰমণ কৰিবলৈ আহিল। তুৰ্বকক বিচাৰি ফুৰা মূলা গাভৰুৱে তেতিয়াই তেওঁ নাৰী বাহিনীৰ সৈতে পুৰুষৰ সাজ পিন্ধি হাতীৰ পিঠিত উঠি তুৰ্বক বাহিনীৰ ওপৰত জঁপিয়াই পৰিল। মূলা গাভৰুৱে উঠি যোৱা হাতীটোৰ নাম আছিল নাংজিম। দিগনাই মুখত দুয়োপক্ষৰ মাজত তুমুল ৰণ হয়। মূলা গাভৰুৱে ৰণচণ্ডী মূৰ্তি ধৰি বহুতো মুছলমান সৈন্যক হত্যা কৰিলে। তেওঁ সাহস আৰু বীৰত্ব দেখি তুৰ্বকে বিস্ময় মানিলে। অন্যহাতে নাৰী বাহিনীটোৱে অসীম বিক্ৰমেৰে মুছলমানৰ বিৰুদ্ধে যুঁজ কৰাত দেখি অসমীয়া সৈন্যসকলেও দুগুণ উৎসাহেৰে পাঠান তুৰ্বক সৈন্যক আক্ৰমণ কৰিবলৈ ধৰিলে। ফাচেংমুং বৰগোহাঁইৰ পুত্ৰ টমখাম বৰগোহাঁইৰ অস্ত্ৰ আঘাতত তুৰ্বকৰ সেনাপতি হুছেইন খানৰ মৃত্যু ঘটিল। মূলা গাভৰুৱে বহু মুছলমান সৈন্যক নিধন কৰাৰ পিছত শেষত তুৰ্বকৰ শিলৈ গুলিত মৃত্যু হয়। মূলা গাভৰুৰ কন্যা খাম্পাত গাভৰুক মুছলমান সৈন্যই বন্দী কৰি গৌৰৱৰ নবাবক উপহাৰ দিয়াৰ মাং পাতিলে। খাম্পাতে এই কথা গম পাই ব্ৰহ্মপুত্ৰ নৈত জাপ দি নিজৰ সতীত্ব ৰক্ষা কৰিলে। ইফালে অসমীয়া সেনাৰ যাঠিৰ খোচত ঘোঁৰাৰ পিঠিৰ পৰা পৰি যোৱা তুৰ্বকক সেনাপতি কনচেং বৰপাত্ৰগোহাঁয়ে শিৰচ্ছেদ কৰে। মুছলমানৰ দুই সেনাপতিৰ কটামূৰ দুটা সেনাপতি কনচেং বৰপাত্ৰগোহাঁয়ে আহোম স্বৰ্গদেউ চুহুমুঙলৈ পঠাই দিয়ে। এই মূৰকেইটা স্বৰ্গদেৱে চৰাইদেউৰ দেওশাললৈ উঠা খটখটিৰ তলত পুতি থ'বলৈ নিৰ্দেশ দিয়ে। মুছলমান সৈন্যসকল সেনাপতিবিহীন হৈ পৰাৰ বাবে বেছিদিন যুদ্ধ দিবলৈ সক্ষম নহ'ল। তেওঁলোকে পলাই যাবলৈ ধৰিলে। আহোম সৈন্যই তেওঁলোকক কৰটোৱা নৈলৈকে খেদি গ'ল। সেনাপতি কনচেং বৰপাত্ৰগোহাঁয়ে কৰটোৱা নৈতে অস্ত্ৰ ধুই যুদ্ধজয়ৰ চিনস্বৰূপে তাত এটি পুখুৰী আৰু এটি দল নিৰ্মাণ কৰিলে। তেতিয়াই অসমৰ সীমা পশ্চিমে কৰটোৱা নৈলৈকে নিৰ্ধাৰণ কৰা হ'ল। পৰাজিত মুছলমান সৈন্যৰ পৰা আহোমসকলে 28টা হাতী
850টা ঘোড়া, এটোপোলা সোণ, 40 টোপোলা ৰূপ আৰু বহুতো বন্দুক বাৰুদ লাভ কৰিলে। সামৰণি। মূলা গাভৰুৰ দৰে সাহসী, আত্মত্যাগী, দেশপ্ৰেমিক আৰু স্বামী ভক্তি নাৰী সমগ্ৰ পৃথিৱীতেই বিৰল। তেওঁ তুৰ্বকৰ বিৰুদ্ধে হাতীৰ পিঠিত উঠি অসীম সাহসেৰে যুদ্ধ দি বহু শত্ৰুক নিধন কৰি দেশমাতৃৰ বাবে আগবঢ়াই থৈ যোৱা অতুলনীয় অৱদানৰ বাবেই বুৰঞ্জীয়ে তেওঁক এগৰাকী বীৰাংগনা নাৰী হিচাপে স্বীকৃতি দিছে। তেওঁ এই কাৰ্য সমগ্ৰ অসমীয়া জাতিৰ বাবেই আদৰ্শনীয়। এইগৰাকী মহিয়সী নাৰীৰ মৈদাম বৰ্তমান শোণিতপুৰ জিলাৰ চতিয়া অঞ্চলত অৱস্থিত বুলি বুৰঞ্জীবিদসকলে মন্তব্য প্ৰকাশ কৰিছে। ইতিহাসৰ পাতত সোণালী আখৰেৰে খোদিত হৈ থকা বীৰাংগনা মূলা গাভৰু আছিল আজি মৰিও অমৰ। ছাত্ৰ ছাত্ৰীসকল, এইখনে আছিল বীৰাংগনা মূলা গাভৰুৰ ওপৰত লিখা মোৰ চুটি ৰচনা। তোমালোকে যদি ৰচনাখন ভাল হৈছে বুলি ভাবা তেনেহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ নেপাহৰিবা। ধন্যবাদ।